বহুতখিনি আমাৰ ৰিপৰ্টৰ ওপৰত আমি আমি কথা বতৰা হয় আৰু বহুতখিনি নামচাই ডিক্লেৰেশ্যনতো বহুতখিনি শ্বৰ্ট আউট হৈছে। আজিৰ আলোচনাটো যথেষ্টখিনি শ্বৰ্ট আউট হৈছে আৰু নেক্সট ডিছকাশ্যন চি এম লেভেলত হ'ব। ইয়াত আজি হোম মিনিষ্ট্ৰীৰ ৰিপ্ৰেজেণ্টেটিভো উপস্থিত আছিল, এ কে মিশ্ৰকে ধৰি আৰু কেইগৰাকীমান ৰিপ্ৰেজেণ্টেটিভ উপস্থিত আছিল। আলোচনা খুব যুগাত্মক দিশেৰে আগবাঢ়িছে। আমি মাননীয় মুখ্যমন্ত্ৰী পেমা খাণ্ডু ডাঙৰীয়াক ৱাৰ্ম ৱেলকাম কৰাৰ কাৰণে আৰু যিধৰণে এই আলোচনাটো আগবঢ়াই নিছে তেখেতৰ পজিটিভ ৰেছপঞ্চৰ কাৰণে আমি তেখেতক ধন্যবাদ জনাইছোঁ।